যে আজিৰ তাৰিখৰ পৰা আপোনালোকে চাইছে যে আজিৰ তাৰিখৰ পৰা আমাৰ এটা পৰিৱৰ্তন জনসভা আৰম্ভ হৈছে আৰু আজি প্ৰথম দিন আৰু সেই কাৰণে মই গৌৰৱ কৰিছো যে এইখন জনসভাত আপোনালোকে আজি উপস্থিত হৈছে মই বিশেষকৈ এইটোৱেই ক'ব বিচাৰিছো যে আমি যিটো পৰিৱৰ্তন বিচাৰি আছো সেইটো কি ধৰণে আহিব কেনেকুৱা আনিব কোনে আনিব মই এইখিনি কথা আপোনালোকক জনাব বিচাৰিছো বা ক'ব খুজিছো যে এই পৰিৱৰ্তনটো অকল আপোনালোকেহে আনিব পাৰিব এই পৰিৱৰ্তনৰ নাম বেলেগ কোনো নহয় এই পৰিৱৰ্তনৰ নাম হৈছে ৰাইজ কাৰণ আমি জানো যে এটা গণতান্ত্ৰিক দেশত এটা স্বাধীন দেশত ৰাইজেই ৰজা ৰাইজে যদি বিচাৰে এটা ৰাজনৈতিক দলক জিকাই ৰজা বনাব পাৰে ৰাইজে যদি বিচাৰে এটা ৰাজনৈতিক দল এটা চৰকাৰ যদি কুশাসন চলাইছে অপশাসন চলাইছে তেখেতক গাদীৰ পৰা নমাই দিব পাৰিব তো এই ক্ষেত্ৰত বিশেষকৈ মই আপোনালোকক জনাব বিচাৰিছো যে পৰিৱৰ্তন বেলেগ কোনো নহয় পৰিৱৰ্তন হৈছে আপোনালোকে একজন আৰু সেইকাৰণে আজি আহ্বান জনাব বিচাৰিছো আপোনালোকক যে এই পৰিৱৰ্তন যদি কোনে বা আনে সেইটো ইউ পি পি এল দলে না আনিব কোনে লিডাৰে না আনিব সেই পৰিৱৰ্তনটো আপোনালোকে আনিব আৰু সেইকাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ আপোনালোকে এই পৰিৱৰ্তনটো আজি আনিব পাৰিব কিন্তু আমি জানো যে এই পৰিৱৰ্তন আনাৰ কাৰণে যিহেতু যি চৰকাৰে আমাৰ ওপৰত কুশাসন চলাইছে তেখেতক উফাই দিব লাগিব তেখেতক ইয়াৰ পৰা খেদিব লাগিব তো আমি এটা ভাল শাসন আনিব লাগিব ভাল চৰকাৰ আনিব লাগিব সেইটো কেনেধৰণে আনিব সেইটো এটা ৰাজনৈতিক দলৰ দৰকাৰ আছে আৰু সেই ৰাজনৈতিক দল কোন হয় আজিৰ তাৰিখত আপোনালোকে প্ৰমাণ কৰি দিছে যে সেই ৰাজনৈতিক আন কোনো নহয় সেই ৰাজনৈতিক দল হৈছে ইউ পি পি এল আৰু সেইকাৰণে আপোনালোকক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু এই ৰাজনৈতিক দলক নেতৃত্ব দিয়া এজন ডাইনামিক লিডাৰ লাগে আমাক এজন বলিষ্ঠ নেতা লাগে আৰু সেই ডাইনামিক লিডাৰ সেই বলিষ্ঠ নেতা আন কোনো নহয় সেইখনৰ নামেই হৈছে প্ৰমোদ বড়ো ডাঙৰীয়া আৰু সেইকাৰণে আপোনালোকে যে সঁচাকে তেখেতৰ লগত থিয় দিছে ইউ পি পি এল দলৰ লগত যে থিয় দিছে সেইটোৱে প্ৰমাণ কৰিছে আৰু আজিৰ তাৰিখত মই বিশেষকে দুটা বিষয় লৈ আপোনালোকৰ সন্মুখত ক'ব বিচাৰিছো সেইটো হৈছে এইটোৱেই যে যিবিলাকে নেতৃত্ব দিয়ে যিবিলাকে লিডাৰশ্বিপ ৰোল প্লে কৰে আপোনালোকে তেখেতক কি ধৰণে চিনি পাব কি ধৰণে আপোনালোকে জানিব যে সঁচাকে এখেতৰ জৰিয়তে আমাৰ এটা ভাল কাম হ'ব আমাৰ এইখনৰ জৰিয়তে আমাৰ ইয়াত উন্নতি আহিব এখেতৰ জৰিয়তে আমাৰ ইয়াত শান্তি সমৃদ্ধি এটা সমাজ হ'ব আপোনালোকক কৈ আছো যে পৃথিৱীত বহুত ধৰণৰ লিডাৰ আছে কিন্তু মই বিশেষকে আপোনালোকক যদি সুধো যে কেই ধৰণৰ লিডাৰ আছে আপোনালোকে হয়তো ক'ব যে দুই ধৰণৰ কি যে ভাল লিডাৰ আৰু বেয়া লিডাৰ কিন্তু আজিৰ তাৰিখত আপোনালোকক ক'ব বিচাৰিছো আৰু দুইবিধ মই ক'ব বিচাৰিছো এটা হৈছে ডিভাইডাৰ এটা হৈছে কানেক্টাৰ দুইবিধৰ লিডাৰ থাকে ভাল বেয়াটো আছে কিন্তু তাৰ মাজত মই আৰু ক'ব বিচাৰিছো যে এইবিধৰ লিডাৰ আছে যিবিলাকে ডিভাইডাৰ বুলি তেখেতৰ নাম দিয়া হৈছে আৰু এইবিধৰ লিডাৰ আছে যিবিলাক কানেক্টাৰ ডিভাইডাৰ মানে কি খালি বিভাজন আনিব আমাৰ মাজত খালি বিভাজনে আনিব আমাৰ মাজত হাই কাজিয়া পেচাল লগাব আমাৰ মাজত মাৰা মাৰি হিংসা কৰাব আৰু সেই তেনেকুৱা ধৰণৰ লিডাৰ আমি বহুত বছৰ বছৰ চাই আহিছো আমাৰ দেশ স্বাধীন হোৱাৰ পিছত এই ডিভাইডাৰ প্লে কৰাৰ ৰোল আমাৰ তেনেকুৱা ধৰণৰ বহুত লিডাৰ আমি চাই আহিছো মই ক'ব খোজা নাই যে আজি কোন হয় সেইবিলাক লিডাৰ আপোনালোকৰ সন্মুখত সেইটো স্পষ্ট কাৰণ মই নক'লেও চলিব কাৰণ আপোনালোকে নিজে যেতিয়া অনুভৱ কৰিব এনালাইজ কৰিব আপোনালোকে দেখা পাব যে কোন কোন মানুহে আমাৰ সমাজত আমাৰ এৰিয়াত বিভাজন আনি আছে সেইবিলাক লিডাৰ হৈছে বিভাজনকাৰী লিডাৰ সেইবিলাক হৈছে ডিভাইডাৰ আৰু কোনোবাই বিভাজন আনিলে আপোনালোকে ভাল পাব জানো কোনেও চাগে ভাল নাপাব বিভাজনকাৰীক আমি কোনেও ভাল নাপাওঁ কিন্তু আৰু এটা বিগ লিডাৰ আছে যিবিলাকক নাম দিয়া হৈছে কানেক্টাৰ কানেক্টাৰ মানে তেখেতসকলে আমাৰ মাজত সমন্বয় আনিব আমাক কানেকশ্যন কৰিব আমাক একেলগত আগুৱাই লৈ যাব সেই তেনেকুৱা লিডাৰ বহুত কম আজিৰ তাৰিখত সেই তেনেকুৱা লিডাৰো আমাৰ প্ৰয়োজন আছিল আৰু আজিৰ তাৰিখত মই আপোনালোকক জনাই সুখী হৈছো অপেনলি ক'ব পাৰিছো মই এই ইউ পি পি এল দলত যোগদান কৰাৰ পিছত যিবিলাক লিডাৰক পাইছো আৰু যাৰ নেতৃত্বত এতিয়া মই আগবাঢ়ি গৈ আছো সেইখন লিডাৰ সেইখন কানেক্টাৰ হৈছে প্ৰমোদ বড়ো ডাঙৰীয়া আৰু তেখেতৰ নামত জোৰকে হাত চাপৰি হ'ব লাগে আৰু এই লিডাৰজনে আজি বিভিন্ন জাতি জনগোষ্ঠী যিয়ে বসবাস কৰি আছে ইয়াত আমাৰ বি টি এ ডিত আজিৰ তাৰিখলৈকে কোনো ৰাজনৈতিক দলে বিভিন্ন জাতি জনগোষ্ঠীক সেই স্থান দিয়া নাই সেই পজিশ্যন দিয়া নাই সেই স্পেচ দিয়া নাই জেগা দিয়া নাই যে আহক আমি একেলগে নেতৃত্ব দিম আহক আমি একেলগে আগুৱাই যাম আহক আমি একেলগে কাম কৰিম একেলগে আমি চৰকাৰ গঠন কৰিম আৰু আমি একেলগে চৰকাৰ চলাম কোনো ৰাজনৈতিক দলক মই আজিলৈকে পোৱা নাই কিন্তু আজিৰ তাৰিখত আপোনালোকক জনাই সুখী হৈছো যে ইউ পি পি এল দলৰ যি নেতৃবৰ্গ ইউ পি পি এল দলৰ যি
নেতৃত্বটি সে প্রমোদ বড় ডাঙরিয়া তেখেতে আজি সকল জাতি জনগোষ্ঠীক এটা আহ্বান জনাইছে যে আপনাদের আহক আমি একেলগে ইউপিপিএল দলক আগুয়াই লই যাম ইউপিপিএল দলক আমি নেতৃত্ব দিন আপনাদের কারণে ইয়াত জায়গা আছে আপনাদের কারণে ইয়াত ঠাই আছে আপনাদের সেইখিনি সন্মান দিয়া হব আর আমি আজি চাইছো যে ইউপিপিএল দলে আজির তারিখত যে পরিবর্তনের কথা কইছো সেই পরিবর্তন অলরেডি দেখাই দিছে আজির তারিখত আপনাদের যদি চাই ইউপিপিএল দলত অকল এটা জনগোষ্ঠীয় নেতৃত্ব দিয়া নাই এটা অকল এটা জনগোষ্ঠীয় ইয়াত যোগদান করা নাই আমি চাইছো যে ইউপিপিএল দলক আজি সকল জাতি জনগোষ্ঠীর মানুষে আজি নেতৃত্ব দিছে আর মই আজি আপনাদের সম্মুখত এটা সাঁওতাল জনগোষ্ঠীর মানুষ হই যাক কোনো জায়গা স্থান দিয়া নহয় যাক কোনো রাজনৈতিক দলে পরিচয় নিদিয়ে আজি ইউপিপিএল দলে সেই স্থান দিছে আর সেই কারণে মই গৌরব করছো জয় ইউপিপিএল বলে কইছো আর সেই কারণে মই কব বিচারিছো যে আজির তারিখত যদি কোনোবা এটা রাজনৈতিক দল আছে যিয়ে সকল জাতি জনগোষ্ঠীর কারণে চিন্তা করে সেইটো অকল হয়েছে ইউপিপিএল তার বাইরে কোনো আর রাজনৈতিক দল নাই আর যেহেতু মই কব বিচারিছো যে রাইজে রোজা এই গণতান্ত্রিক দেশত যেহেতু রাইজে রোজা আর তেনে পরিবর্তন কোনে আনিব সেইটো আনিব রাইজে পরিবর্তন যদি আনে রাইজে আনিব ভোট কোনে দিব রাইজে দিব আর ভোট আজি তারিখত রাইজে কাক দিব যিয়ে পরিবর্তন আনিব বিচারিছে যিয়ে গুড গভর্নেন্স আনিব বিচারিছে যিয়ে পাবলিকৰ কাৰণে চিন্তা কৰিব বিচাৰিছে আৰু মই অলৰেডি কলো এটা প্ৰমাণো দি দিলো যে সেইখন দলে হৈছে UPPL কাৰণ তেখেতে আমাক আজি সকলো জনতা জনগোষ্ঠীক একেলগত আগুৱাই লৈ যাবলৈ তেখেতে পদক্ষেপ লৈছে আৰু দেখুৱাইও দিছে আজিৰ তাৰিখত মই আপোনাক ক'বলৈ সুখী হৈছো যে যিখিনি বিটিআ ৰেকৰ্ড চুক্তি হৈ গ'ল তাৰ জৰিয়তে আমাৰ বিটিআডিৰ নামটো সলনি কৰি আমাৰ বিটিআৰ হৈ গ'ল সেইটো পৰিৱৰ্তন হ'ল নে নাই আপোনালোকে ৰাইজে কওক পৰিৱৰ্তন হৈছে নে নাই পৰিৱৰ্তন আহি গৈছে আৰু পৰিৱৰ্তন য'ত আহে তাক কোনেও ৰুধিব নোৱাৰে তাক কোনেও ৰখাব নোৱাৰে আৰু যেতিয়া ৰাইজে ৰজা ৰাইজে যিটো সিদ্ধান্ত ল'ব ৰাইজে যিটো পৰিৱৰ্তন আনিব বিচাৰিব কোনোবা দম আছে যে ৰাইজক ৰুধিবলৈ ৰাইজক ৰখাবলৈ কাৰো দম নাই আপোনালোকক কোনেও ৰখাব নোৱাৰে আৰু সেইকাৰণে আজিৰ তাৰিখত মই ক'ব বিচাৰিছো যে UPPL দলকো আজিৰ তাৰিখত কোনেও ৰখাব নোৱাৰিব অহা দিনত আমি চৰকাৰ গঠন কৰিবলৈ গৈ আছো আৰু এনেকুৱা চৰকাৰ হ'ব যি চৰকাৰে ইমান দিন যিটো বঞ্চিত হৈ আহিছে ৰাইজে সেই বঞ্চিতৰ পৰা তেখেতসকলক কেতিয়াও বঞ্চিত নকৰিব আপোনালোকৰ আৰু এটা পৰিৱৰ্তন মই নমুনা দি দিছো যে যোৱা বছৰত আপোনালোকে যি চৰকাৰক জিকাইছে যি ৰাজনৈতিক দলক জিকাইছে তেখেতসকলে ভোটৰ সময়ত আহি আপোনালোকৰ পৰা ভোট ভিক্ষা কৰে কিন্তু পাঁচ বছৰ আপোনালোকে তেখেতসকলৰ চেহেৰা দেখা নাপায় কিন্তু আজিৰ তাৰিখত আপোনালোকক মই অপেন ডিক্লেয়াৰ কৰিব বিচাৰিছো যে UPPL দল একমাত্ৰ দল যি অপেনলি ভাষণত কৈ আছে যেনেকৈ জনসভাত কৈ আছে যে আমাৰ চৰকাৰ যেতিয়া গঠন হ'ব আগৰ দিনত হৈছে যে চৰকাৰ গঠন হোৱাৰ পিছত ৰাইজে চৰকাৰৰ ওচৰত যাব লাগে ৰাইজে অফিচত যাব লাগে ৰাইজে চৰকাৰৰ ওচৰত কিমান দূৰত যাব লাগে টকা পইচা খৰচ কৰি বহুত গাড়ী ভাড়া খৰচ কৰি বহুত কষ্টৰে যাব লাগে কিন্তু আজিৰ তাৰিখত যি পৰিৱৰ্তনৰ শ্লোগান আমি আনিছো আপোনালোকে জানি সুখী হ'ব যে প্ৰত্যেক তিনি মাহে চৰকাৰে আপোনাৰ ওচৰত আহিব এইটো পৰিৱৰ্তন হ'ল নে নাই শ্ৰদ্ধাৰ ৰাইজ সেইটো আপোনালোকে চিন্তা কৰক এনেকুৱা চৰকাৰ বনাবলৈ গৈ আছো যি চৰকাৰে প্ৰত্যেক তিনি মাহে আপোনাৰ ওচৰত আহিব জনতা দৰবাৰ হ'ব তাত চৰকাৰৰ মানুহ থাকিব আৰু আপোনালোকক এতিয়া অফিচত যাব দৰকাৰ নহ'ব আৰু বিশেষকৈ আপোনালোকক চাগে নিশ্চয় আন ব্যক্তিবিলাকে আন বক্তাসকলে ক'ব যে আপোনালোকক অফিচ কামৰ কাৰণে অফিচ যোৱাৰ দৰকাৰ নহ'ব আপোনাৰ নিজৰ ঘৰতে বহি নিজৰ গাঁৱতে বহি আপোনালোকে অফিচৰ কামবিলাক কৰিব পাৰিব এনেকুৱা চৰকাৰ আমি আনিবলৈ গৈ আছো লাষ্টত সৰ্বশেষত মই বেছি সময় নলওঁ মোৰ সময় হৈ গৈছে এইখিনিয়ে ক'ব বিচাৰিছো যে সোতৰ বছৰ যিটো অৱশাসন চলালে যিটো ৰাজত্ব চলালে বিজেপি চৰকাৰে আপোনালোকৰ যদি দম আছে আপোনালোকৰ যদি হিম্মত আছে আপোনালোকে কওক যে আমি ইমানখিনি ডেভেলপমেণ্ট কাম কৰিছো বড়ো জনগোষ্ঠীৰ কাৰণে ইমান উন্নতি কৰিছো আমি চাউদাল জনগোষ্ঠীৰ কাৰণে ইমান উন্নতি কৰিছো মাইনৰিটিৰ কাৰণে ইমান উন্নতি কৰিছো বেংগলীৰ কাৰণে ইমান কৰিছো ৰাজবংশীৰ কাৰণে ইমান কৰিছো আপোনালোকে যদি দম আছে সেইটো কওক কিন্তু আজিৰ তাৰিখত মই জনাই সুখী হৈছো যে তেখেতসকলৰ ওচৰত ডেভেলপমেণ্ট এজেণ্ডা নাই তেখেতসকলৰ মনত মানুহৰ মনত দুটা এজেণ্ডা লৈ আহিছে এটা হৈছে টকা পইচা মানুহক দি আছে আৰু নেক্সট হৈছে তেখেতসকলক ভয় দেখুৱাই আছে আপোনালোকে ৰাইজ কওক টকা পইচাই আপোনালোকক পৰিৱৰ্তন কৰিব পাৰিব টকা পইচাই আপোনালোকক কি ভোট দিবলৈ বাধ্য কৰিব পাৰিব তেখেতসকলে যিটো ভয় দেখুৱাই আছে তেখেতসকলক তেখেতসকলে কি আপোনাক ভয় দেখুৱাই ভোট দিব পাৰিব মই জানো যে আপোনালোকে এক ভোট হৈছে কোনেও আপোনাক ভয় দেখাব নোৱাৰিব টকা পইচাত কোনেও আপোনালোকক কিনিব নোৱাৰিব আৰু আজিৰ তাৰিখত মই এইখিনিয়ে কথা ক'ব বিচাৰিছো সৰ্বভাগত যে UPPL দল আজি এটা বলিষ্ঠ পদক্ষেপ লৈছে যে অহা দিনত কোনো জাতি জনগোষ্ঠী পিছ পৰি নাথাকিব অহা দিনত
not protect the jati janagosthir karone tekator unnotir karone eta eta development board diye hobo jate joto jiman jati janagosthi ase kuneo jate bonchito hoy na thake eta eta development board hokole jate unnati kore hokole jate niyay pay aru etoi amar karone hukhi khobor mithak moi dikholi aru nokou apnalok moi last or dhorbo hai ko dikhiye ko bisarisu je apnaloke UPPL or hat UPPL or amar netribor por hat apnaloke mazbut korok poriborton anar karone aru যে সরকার গঠন হবো আপনাদের গৌরবেরে কব পড়িবো যে ইউপিপিএল দল আমার দল ইউপিপিএল সরকার আমার সরকার এখনি কোয়ে মোর বক্তব্য মই এতে হামুরিলু সকলকে ধন্যবাদ।